আজি মৰিয়নীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰূপজ্যোতি কুৰ্মীৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে মৰিয়নীৰ চাৰিটাকৈ স্থানৰ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী শৰ্মাই হাতীগড় চাহবাগিচা খেলপথাৰ নাগাজাংকা ফুটবল খেলপথাৰত সভা অনুষ্ঠিত কৰা হ'ব দিহিঙীয়াপাৰ চাহবাগিচা খেলপথাৰতো নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে তিৰুৱাল প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰতো জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে Borsola Pirakata, Nobil Bilot, Ekanhoi Kurise, Bedokol, Bilkon Rostito, Niki Kori Ekanhoi Kandise Pukri, Bohu Puroni Bilkon Ekanhoi, Obotopape, Bedokol, Korea Falopra, Pukri, Monopolot, Bilkon Rostito, Itia Hong Kotor Kurise, Ulis because a Bilkonot on Saltur, Luke Hokole, Mass Marie Kaisi, Jodu, Bigota Tini Bosortri, Ekanhoi Bedokol, Kori, Biotikota Pukri, Bonwat, on Saltur, Luke Hokole, Mass Turibonwa Jose, Borsola Pirakata, Nobil Bilor, Bedokolo, Kipto, Kurses, Tanya Luke Hokol, He Great Bilkon of Bumi, Bedokol. কৰাৰ দাবী জনাইছে গাঁওবাসীয়ে আগবাঢ়িছে খৰবাৰ হৰেন ভূমিজৰ এক প্ৰতিবেদন পিৰাকাটাৰ জি ন বিল বিলখন আছে অতি পুৰণি বিল কিন্তু সম্প্ৰতি এই বিলখন বেদখল হোৱাৰ এক অভিযোগ উত্থাপিত হৈছে আৰু মই পুনে পুনে দেখুৱাব বিচাৰিছো ইয়া হৈছে বৰছলাৰ জি পিৰাকাটা গাঁৱৰ ন বিলৰ জলাহয় ভূমি কিন্তু সম্প্ৰতি এই বিলখন এনে ধৰণে একাংশ লোকে ইয়াতে বেদখল কৰি তেওঁলোকে পুখুৰী খান্দিছে নিজৰ খেয়াল খুচিমতে আৰু যাক লৈ এতিয়া ইয়াৰ যিসকল স্থানীয় লোক আছে এই লোকসকল এতিয়া ক্ষোভিত হৈ পৰিছে মই কথা পাতিব চেষ্টা কৰিম ইয়াৰে এগৰাকী ব্যক্তি আছে তেখেতৰ সৈতে দাদা কি ক'ব কিমান দিনৰ পৰা ইয়াতে বেদখল হৈ আছে আজি 3-4 বছৰ ধৰি বেদখল কৰিছে আৰু আগফালে পুখুৰী আছে সব পুখুৰী বনাই আছে পিছাৰিটো মানে আমি বিল যেটো আছিলে এইটো সমস্যা মানে পিছাৰি হৈ আছে আমি ৰাইজে মাছ খাব নোৱাৰোঁ আমাৰ বহুত অসুবিধা হৈ আছে নাই নোৱাৰোঁ এইটো টেণ্ডাৰ মাৰি দিছে ক'ত সিহঁতে পুখুৰী খান্দি সিহঁতে ঝাণ্ডিয়ে মাৰি দিছে বিলখনত আমাক মাছ মাৰিব নিদিয়ে ৰাইজবিলাক মাছ মাৰিব নোৱাৰে মাছ ক'ত খাব আমি পিছাৰি হৈ গ'ল নিজৰ নিজৰ পিছাৰি বনাই আছে এইবিলাক যোনে দখল কৰিছে সিহঁতে বনাইছে আজি 3-4 বছৰ ধৰি এনেকুৱা হৈ আছে চৰকাৰী হয় এইটো আজি জলভূমি হয় এইটো কি ক'ব বিলখন খালী হ'ব লাগে সমস্যা লাইভৰ পৰা এতিয়া বিদায় লোৱাৰ নমস্কাৰ